একদম মূল্যবান আছে। আজ চাউমিন মানে চাউমিন খাম, চাউমিন প্যাকেটটো খুলো, প্যাকেটটো মই খুলি লওঁ, গাঁঠিটো টাইট আছে, দশটো খুলি আছো, গাঁঠিটো ওপৰত খুলিলো, এইখন তাৰ ভিডিঅ'টো চাই কেন নাই পালাক কমেণ্ট কৰি যাওক, নাও ভিডিঅ'টো চাই যদি ভাল পাওঁ পালাক লাইক শ্বেয়াৰ কমেণ্ট আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, আজিলৈ বাই, থেংক ইউ, টেক কেয়াৰ, জয় অসম।